2016 চনত নবকান্ত পাতি নামৰ এগৰাকী অভিযন্তাক গ্ৰেপ্তাৰ কৰাৰ পিছতে পোহৰলৈ আহিছিলে APSC কেলেংকাৰীৰ ন-ন তথ্য। এই ব্যাগম কেলেংকাৰী কিন্তু পোহৰলৈ অনাৰ মূল এগৰাকী ব্যক্তিয়ে আছিলে সুচিকিৎসক, বৰ্তমান সুচিকিৎসক। সেই সময়ত তেওঁ তাঁত বাতি কৰি আছিলে চিকিৎসকৰ এই সেৱা আগবঢ়াবৰ বাবে। আৰু তেওঁ হৈছে ডাক্তৰ অংশুমিতা গগৈ, বৰ্তমান নিজে প্ৰতিষ্ঠিত এগৰাকী চিকিৎসক। বৰ্তমানেও এই বিষয়টোক লৈ APSC কেলেংকাৰীক লৈ সৰব চৰ্চা চলি আছে, ন ন তথ্য পোহৰলৈ আহিছে আৰু বহু লোক আটক কৰিবলৈ ইতিমধ্যেই আৰক্ষীয়ে প্ৰস্তুতি চলাইছে আৰু আটক কৰিছে কেইবাগৰাকীও। এই সন্দৰ্ভত ডাক্তৰ অংশুমিতা গগৈয়ে কি কয়, তেওঁ বৰ্তমান সন্তুষ্টনে, বৰ্তমান যি ধৰণৰ প্ৰক্ৰিয়া চলি আছে তাক লৈ সন্তুষ্টনে? পোনপ্ৰথমে মই সেই প্ৰশ্নকে ক'ব বিচাৰিছোঁ। চাওক, আচলতে গোটেই প্ৰচিডিউৰটো আৰম্ভ হৈছিলে 2016 চনত অক্টোবৰ মাহত, আৰু তেতিয়াই কেছ দিয়া হৈছিলে ডিব্ৰুগড় থানাত। আৰু তাৰপাছত বহুকেইজন এৰেষ্ট হৈছিলে, আৰু তাৰপাছততো ধৰি লওক বহুকেইজন জেললৈও গ'ল, আৰু এখন বিশেষ কমিটি গঠন কৰি দিয়া হ'ল, বিপ্লৱ শৰ্মা আয়োগৰ যিখন কমিটি, তেওঁলোকেও তদন্ত কৰিলে। তদন্ত কৰাৰ পিছত তেওঁলোকে গোটেই বস্তুটো মানে তন্ন তন্নকৈ ফালি চিৰি চালে, আৰু তাৰপাছততো বহুত দুখী সাব্যস্ত হৈছে সঁচা কথা ক'বলৈ গ'লে। কিন্তু যি ধৰণে পদক্ষেপ ল'ব লাগিছিল চৰকাৰৰ ফালৰ পৰা, সেই ধৰণৰ পদক্ষেপ লোৱা নাই। সেয়া কেৱল মোৰ কথা নহয়, সেয়া সমগ্ৰ অসমবাসীৰ কথা। কাৰণ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া থাকোঁতে যি ধৰণে, যি তীব্ৰতাৰে গোটেই বস্তুটো ইনভেষ্টিগেশ্যন হৈছিল, যি ধৰণে একশ্যন লোৱা গৈছিল, কিন্তু এতিয়া দেখা গৈছে সেই বস্তুটো কোনোবা এডোখৰ থমকি ৰৈছে। গতিকে যদি মোক আপুনি সোধে যে মই সন্তুষ্ট নে অসন্তুষ্ট, তেতিয়াহ'লে মই ক'ম যে অসম আৰু অসমীয়াৰ স্বাৰ্থত আৰু অসমৰ নৱপ্ৰজন্মৰ স্বাৰ্থত অন্ততঃ চৰকাৰখনে এনেকুৱা এটা পদক্ষেপ লওক যিটো পদক্ষেপ সকলোৱে একে আশাৰে ভাল বুলি ক'ব। কেৱল আমি অকল সংস্কাৰৰ কথা কৈ থাকিলেই নহ'ব, সমাজ সংস্কাৰৰ কথা কৈ থাকিলেই নহ'ব। অসমখনক 5খন ৰাজ্যৰ ভিতৰত এখন মানে এক নম্বৰ স্থানত আনিবলৈ অকল কৈ থাকিলেই নহ'ব, আমাৰ প্ৰশাসন যন্ত্ৰটোৱে হৈছে মূল বস্তু। প্ৰশাসন যন্ত্ৰটোৱে যদি কেৰুণ লাগে, তেতিয়াহ'লে অসমখন কেনেকৈ আগবাঢ়ি যাব? হয়তো আৰু বহুত আছে, বা হয়তো বহুতৰ হেৰি ওলোৱাও নাই। এতিয়া ইনভেষ্টিগেশ্যন যি ধৰণে কৰিছে, চাওক যিখিনি মানুহে ইনভেষ্টিগেশ্যন কৰে তেওঁলোকে বহুত কষ্ট কৰে তাৰ কাৰণে। মই জানো যিটো সময়ত কৰোণাৰ মানে ইমান প্ৰাদুৰ্ভাৱ, সেইটো সময় মানে বিপ্লৱ শৰ্মা ছাৰে কিমান কষ্ট কৰি গোটেই কামখিনি কৰিছে সেইখিনি মই জানো। কাৰণ তেওঁলোকৰ লগত, ধৰি লওক তেওঁলোকৰ লগত মোৰো যোগাযোগ হৈছে, মোকো তেওঁলোকে বিভিন্ন ধৰণৰ কথা সুধিছে। গতিকে সেই যিখিনি সময়ত মানুহে দুৱাৰ ঘৰ মাৰি সোমাই আছিল সেই সময়খিনিত, কিন্তু সেই মানুহকেইজনে বহুত কষ্ট কৰি গোটেই ইনভেষ্টিগেশ্যনটো আগবঢ়াইছিল। যদি আগেই বঢ়াইছিল, যদি চৰকাৰৰ সদিচ্ছাই আছে, তেতিয়াহ'লে তাৰ ওপৰত তেওঁলোকে এটা আখৰে আখৰে পালন কৰিব লাগিব। যদি সেয়া নহয়, তেতিয়াহ'লে সেইবোৰ চব ভেকু ভাওনা কৰি থাকিতো লাভ নাই। মানুহৰ সময় আৰু সময়ৰ মূল্য আছে, কাৰণ তেওঁলোকৰ সেই যিখিনি মূল্যৱান সময় তেওঁলোকে দিছে এইটো ইনভেষ্টিগেশ্যনৰ নামত, সেইটোক অন্ততঃ সন্মান জনাই মই ভাবোঁ চৰকাৰে এটা ষ্ট্ৰং পদক্ষেপ ল'ব লাগে। কোনো ৰাজনৈতিক নেতা কিন্তু এই ক্ষেত্ৰত নাম পোহৰলৈ অহা নাই বা জড়িত থকাৰ কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই, বিশ্বাস হোৱা নাই ৰাজনৈতিক কোনো নেতা নাছিলে সেই সময়ত কংগ্ৰেছ? নহয়, চাওক কিছুমান ৰাজনৈতিক নেতা আছিলে, যিকেইজন আছিলে তেওঁলোকৰ নামটো আমি অলৰেডি গম পাইছোঁ। আৰ পি শৰ্মা আছিলে, নীলমণি সেন ডেকা আছিলে, কিন্তু তেনেকুৱা হয়তো আৰু কোনোবা থাকিব পাৰে, কিন্তু কোন কাৰ কি আছিল সেইটো ডাঙৰ কথা নহয়। নহয় চাওক, তেওঁলোকৰ বিৰুদ্ধেও মানে চাওক নামটোতো আহিছে তেওঁলোকৰ, যিয়েই নহওক লাগিলে আদালতে, চাওক আমাৰ আদালতৰ ওপৰত আমাৰ বিশ্বাস আছে, ন্যায়পালিকাৰ ওপৰত আমাৰ বিশ্বাস আছে, তেওঁলোকে যি ৰায় দান কৰে মই ভাবোঁ সেইধৰণে তেওঁলোকৰ শাস্তি হওক। হয়, ইয়া অংশুমিতা গগৈ ভাষ্য। আৰু যি বিপ্লৱ শৰ্মাৰ আয়োগৰ প্ৰতিবেদন, সেই প্ৰতিবেদন যাতে আখৰে আখৰে পালন কৰি চৰকাৰ তথা প্ৰশাসনে আগবাঢ়িব লাগে বুলি তেওঁ স্পষ্ট কৰি দিছে।